উচ্চ শিক্ষিতা এগৰাকী যুৱতী, নাম হ'ল অলিস্মিতা শইকীয়া। হস্ততাঁত বস্ত্ৰশিল্পৰ লগতে বাঁহৰ যি অলংকাৰ, সেই বাঁহ বেতৰ অলংকাৰেৰে এতিয়া স্বনিৰ্ভৰশীলতাৰ যি পৰিচয় দাঙি ধৰিছে, সুকীয়া পৰিচয় দাঙি ধৰিছে কলিয়াবৰৰ অলিস্মিতা শইকীয়াই। মই কিছু দৃশ্যাংশ দেখাব বিচাৰিছোঁ। মই আছোঁ তেখেতৰ বাসগৃহত আৰু তেখেতৰ বাসগৃহৰ পৰা মই কিছু দৃশ্যাংশ দেখাইছোঁ। এই তেখেতে যি তৈয়াৰ কৰিছে বস্তু, যি তৈয়াৰ কৰিছে সেই বস্তুৰ কিছু দেখাই ল'ব বিচাৰিছোঁ। প্ৰথমতে অকণমান যদি দেখাই দিয়া বস্তুখিনি, আৰু এইখিনি বস্তু আপুনি দেখিছে কেমেৰাত। এন বি নিউজৰ দৰ্শকসকলক আমি এই যি অলিস্মিতা শইকীয়া এগৰাকী উচ্চ শিক্ষিতা যুৱতী, আৰু উচ্চ শিক্ষিতা যুৱতী কিন্তু চৰকাৰী চাকৰিলৈ বাট নাচায়, কিন্তু তেখেতে এই যি বাঁহৰ যি বাঁহ বেতৰ যি সামগ্ৰী, এই সামগ্ৰী তৈয়াৰ কৰিছে দেখিছে আপোনালোকে। তাৰ সমান্তৰালকৈ এইসমূহ বস্তু তৈয়াৰ কৰিছে, বাঁহৰ যি বেগ, বাঁহৰ বেগ তৈয়াৰ কৰিছে। এই ক্ষেত্ৰত যি চেকনি, এইখন চেকনি নহয় জানো, চেকনি তৈয়াৰ কৰিছে। ইয়াৰ আঁৰৰ কথাখিনি আপোনালোকক জনাম, তাৰ লগত হস্ততাঁত বস্ত্ৰশিল্পৰ কি কি কৰিছে কাম। হয়, মই পুৰুষৰ কুৰ্তা আৰু মহিলাসকলৰ যিখিনি লাগতিয়াল আমাৰ হস্ততাঁত বস্ত্ৰশিল্পৰ জৰিয়তে হ'ব পাৰে সেই গোটেইখিনি মই কৰোঁ। মানে প্ৰথমতে আমি বস্তুখিনি তোমাৰ হাতৰ পৰা চাই লওঁ। আমি অলিস্মিতা শইকীয়াৰ, কলিয়াবৰৰ অলিস্মিতা শইকীয়াৰ ঘৰত আছোঁ, আৰু এন বি নিউজৰ দৰ্শকসকলক আমি জনাব বিচাৰিছোঁ, নিজে শালত বহি তেখেতে ইয়াক তৈয়াৰ কৰিছে, আপোনালোকে চাওক। আৰু লগতে যি দহগৰাকী ইয়াৰে মহিলা যুৱতীক তেখেতে সংস্থাপন দিবলৈ সক্ষম হৈছে, আৰু এয়া দেখিছে আপোনালোকে কলিয়াবৰৰ অলিস্মিতা শইকীয়াই তৈয়াৰ কৰা এইসমূহ কাপোৰ আপোনালোকে দেখিছে। আৰু এনেদৰে আৰু কিছু, আৰু বহু কিছু আছে ইয়াত। ইয়াতো আৰু বহু পুৰুষৰ চাৰ্ট আছে চাগে, এয়া দেখিছে যুৱকসকলৰ কাৰণে বা পুৰুষৰ কাৰণে ইয়াৰ এনেদৰে বনাইছে, কাপোৰ বনাইছে, বহু কিছু তেখেতে সামগ্ৰী তৈয়াৰ কৰিছে। লগতে যি বাঁহ বেতৰ সামগ্ৰী আপোনালোকক দেখিছোঁ, আৰু কিছু সামগ্ৰী দেখুৱাব লাগিব ইয়াত। এয়া দেখিছে আপোনালোকে এনেদৰে অকণমান দেখাই দিয়া যদি কি কি হয় এইখিনি। এইখিনি মই ইণ্ডিয়া বুকত যিটো ৰেকৰ্ড হৈছিলে, মই এডাল কাঠিৰে তিনিটা ডিজাইন বনাইছিলোঁ। তাৰপিছত যেতিয়া নতুন নতুন সৃষ্টি মনলৈ আহে, তাৰপিছত বেলেগ বেলেগ বনাব লৈছোঁ। বাঁহৰ অকল গহনাই নহয়, ব্ৰুজ পিনৰ পৰা ধৰি বাঁহৰ আঙুঠি, বাঁহৰ খাৰু, গোটেইখিনি আছে ইয়াত। নিশ্চয়কৈ ক'ব লাগিব যে বাঁহৰ আঙুঠি আৰু বাঁহৰ খাৰু দেখিছে আপোনালোকে নিশ্চয়কৈ। আপোনালোকে এই বাঁহৰ, আপোনালোকে এইখন এইটো খাৰু নহয় জানো, বাঁহৰ খাৰু বনাইছে অলিস্মিতা শইকীয়াই। আৰু এই বাঁহৰ যি খাৰু আপোনালোকে দেখিছে, এনেকুৱা বাঁহৰ সামগ্ৰী বনাই তেখেতে ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে। আকৌ দেখাই লৈছোঁ আপোনালোকক, এয়া কাণফুলি আছে ন, কাণফুলি এইটো, এয়া দেখিছে বাঁহৰ কাণফুলি। আৰু কি আছে, এইটো ব্ৰুজ পিন বুলি কয় নহয় জানো, এইটো বাঁহৰ আঙুঠি হয়। বাঁহ আৰু বেত দুটা মিশ্ৰণ দি পেলাই বাঁহৰ আঙুঠি বনাইছোঁ, আৰু গোটেইখিনি বাঁহৰ ব্ৰেচলেটো আছে, বাঁহৰ কপালি, বাঁহৰ পিন, গোটেইখিনি বাঁহেৰে। এইটো বাঁহৰ আঙুঠি। আমি যিহেতুকে ক'ব লাগিব যে তুমি যিহেতুকে এটা সুন্দৰ নিদৰ্শন, অকণমান যদি এনেকৈ ঘূৰি দিয়া, সুন্দৰ নিদৰ্শন এটা দাঙি ধৰিছা। কাৰণ যুৱতী মহিলা দহগৰাকী, আমি যিমান দূৰ জানো দহগৰাকী যুৱতীৰ লগতে মহিলাক তোমালোকে সংস্থাপন দিবলৈ সক্ষম হৈছে, লগতে কৰ্মশালাও যে প্ৰশিক্ষণ, কৰ্মশালাও নহয় প্ৰশিক্ষণ দি আছা বুলি ক'ব। হয়, মই ষ্টাৰ্ট কৰোঁতে মই মোৰ ব্ৰেণ্ডটোৰ নাম উৰ্মিকা ডায়েথিনি খাপ ৰাখিছোঁ। মই এইটো নহয় যে আমাৰ তাঁতশালৰ যি তাৎপৰ্য সেইটো জীয়াই ৰখাৰ লগতে আন দহগৰাকীকো মই যাতে এই ব্ৰেণ্ডটোৰ জৰিয়তে সংস্থাপন দিব পাৰোঁ, মই সেই চিন্তাৰে এই কামটো হাতত লৈছোঁ আৰু এতিয়া ধুনীয়াকৈ কৰি আছোঁ। তেওঁলোকো ব্যস্ত হৈ আছে আৰু আমি আমাৰ থলুৱা সম্পদখিনি মই জীয়াই ৰাখিবলৈ যি চেষ্টা কৰিছোঁ, সকলো ৰাইজে ধুনীয়াকৈ আদৰি লৈছে, সেইবাবে খুবেই ভাল লাগিছে। এইখিনি যিহেতুকে তুমি এই বাঁহ বেতৰ কামখিনি কৰা, কামখিনি কৰোঁতে তোমাক নিশ্চয়কৈ বাঁহ বা বেতৰ ক্ষেত্ৰত তোমালোকে মানুহৰ প্ৰয়োজন হয়, এইখিনি কোনে কৰি দিয়ে তোমাক? মানুহ বুলি অকল বাঁহৰ কামত মই দেউতাই মোক সহায় কৰে, কিন্তু কাঠি কামি গোটেইখিনি কাটিঙৰ পৰা গোটেইখিনি মই কৰোঁ। বাকী যিমানখিনি পেকেজিং, মই পেকেজিঙো থলুৱা পদ্ধতিত কৰোঁ। পুৰুষৰ চাৰ্ট, কুৰ্তা, চাদৰ মেখেলা গোটেইখিনি বাঁহৰ টুকুৰি বনাওঁ, তাত আমি পেকেজিং কৰোঁ। সেই পেকেজিংখিনি দেউতা সম্পূৰ্ণ দায়িত্ব, মানে দেউতা ব্যস্ত হৈ আছে, অৱসৰ হৈছে, গতিকে মোৰ লগতেই তেওঁ মানে মানসিকভাৱেও সুস্থ হৈ আছে আৰু এই কামতে পুৰা জড়িত হৈ আছে, তেওঁ সহায় কৰি আছে। নিশ্চয়কৈ তোমাৰ দেউতাক ধন্যবাদ দিব লাগিব। হয় হয়, মই তেখেতক ক'ব লাগিব, শলাগ ল'ম, তেওঁ মোক খুবেই মানে ছাপৰ্ট কৰিছে আৰু এইটো ক্ষেত্ৰত। লগতে আপোনালোকক তাঁতশালটো দেখুৱাই লৈছোঁ, য'ত শিপিনীসকলক তেওঁ যি প্ৰশিক্ষণ দি আছে। বহু কেইগৰাকী
যি মহিলা যুৱতী আছে, মহিলা যুৱতী ইয়াতে প্ৰশিক্ষণৰ লগতে তেওঁলোকৰ কামতো নিয়োজিত হৈ আছে। আপোনালোকক এয়া আমি কলিয়াবৰৰ যি অলিস্মিতা শইকীয়াৰ বাসগৃহ, এই বাসগৃহৰ পৰা আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু এন বি নিউজৰ দৰ্শকসকলক আমি কলিয়াবৰৰ অলিস্মিতা শইকীয়াৰ বাসগৃহ, লেটুগাম সত্ৰৰ অলিস্মিতা শইকীয়াৰ বাসগৃহৰ পৰা আমি দেখাইছোঁ পোনে পোনে। যিহেতুকে দেখা যায় যে আজিৰ দিনত যদি আমি চাবলৈ যাওঁ, তেতিয়াহ'লে যি তাঁতশালৰ কথা কৈছে, তাঁতশাল কিন্তু মানুহৰ ঘৰত নাইকিয়া হৈ পৰিছে। হয়, মই সেই কথাটো অনুভৱ কৰিছোঁ যে আজিকালি নৱপ্ৰজন্ম এইটো নাজানা হৈ গৈছে। গতিকে আমি যদি জীয়াই ৰাখোঁ তেতিয়াহে ভৱিষ্যতলৈও মানে জীয়াই থাকিব আমাৰ সম্পদখিনি। সেই কথা ভাবি পেলাই মই তেওঁলোককো ক'লোঁ আৰু এতিয়া সৰ্বমুঠ মোৰ 8খন শালত কাম চলি আছে, তেওঁলোকো ধুনীয়াকৈ ব্যস্ত হৈ আছে। হস্ততাঁত বস্ত্ৰশিল্পৰ ক্ষেত্ৰত অলিস্মিতা শইকীয়াই বহু দূৰ আগুৱাই গৈছে। তোমাৰ এই সামগ্ৰীসমূহ যিবিলাক তৈয়াৰ কৰা, এইবিলাক কেনেদৰে মানে বিক্ৰী হয়, কেনেদৰে? হয়, মই প্ৰায় অনলাইন গোটেইখিনি অনলাইনে হয়। অনলাইন ইকম যিটো এক্সপ্ৰেছ আছে তাৰ লগত মোৰ টাই আপ কৰি ৰাখিছোঁ। তেওঁলোকৰ থ্ৰুদি মই অসমৰ বাহিৰলৈও পঠিয়াব সক্ষম হৈছোঁ। অসমৰ চুকে কোণে যিমানখিনি পাৰিছোঁ মই পঠিয়াই আছোঁ। অফলাইনো আছে, যোনে যোনে ভাল পাইছে আহি পেলাই তেওঁলোকে চাইহি, অফলাইন অনলাইন দুয়োটাই এভেইলেবল হৈ আছে। নিশ্চয়কৈ শুনিছে, এটা খুব এটা ধুনীয়া এটা ভাল খবৰ যে কলিয়াবৰৰ এগৰাকী জীয়ৰী, উচ্চ শিক্ষিতা জীয়ৰী, চৰকাৰী যি চাকৰি, চৰকাৰী চাকৰিলৈ ৰৈ থকা নাই, যে তেখেতে নিজেই স্বনিয়োজনেৰে তেখেতে নিজেই এটা এই যি হস্ততাঁত বস্ত্ৰশিল্পৰ লগতে বাঁহৰ বেতৰ অলংকাৰ তৈয়াৰ কৰি তেখেতে এক স্বাৱলম্বিতা উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে। আৰু এনেদৰে কলিয়াবৰত যি লেটুগাম সত্ৰৰ অলিস্মিতা শইকীয়াৰ এতিয়া সংবাদ মাধ্যমত তেওঁৰ যি বহল প্ৰচাৰ, এই বহল প্ৰচাৰ হওক আৰু মানুহে, অসমৰ মানুহে যে এই হেৰাই যাব ধৰা আমাৰ যি তাঁতশাল, সেই তাঁতশাল, অসমীয়া গামোচা, অসমীয়া গামোচাৰ ক্ষেত্ৰত তেখেতে যি উদ্যোগ গ্ৰহণ কৰিছে, অসমীয়া গামোচা হেৰি কৰিছে। হয় হয়, মোৰ এখন শাল সম্পূৰ্ণ গামোচাৰ ওপৰতে ৰাখিছোঁ। তাত সম্পূৰ্ণ আমাৰ শিপিনী আছে, মই ৰাখিছোঁ, তেওঁ তাতে শাল বয় আৰু ময়ো কেতিয়াবা লগাওঁ। এতিয়া বৰ্তমান মই বাকীখিনি অৰ্ডাৰ চাই আছোঁ আৰু তেওঁলোকক গামোচাৰ দায়িত্বটো দি থৈছোঁ। আজি সময়ত দেখিবলৈ পোৱা যায় যে যি আমি যদি দোকানসমূহলৈ যাওঁ তেতিয়াহ'লে আমি বহিৰাজ্যৰ গামোচাসমূহ দেখিবলৈ পাওঁ, কিন্তু আমাৰ অসমীয়া শিপিনীয়ে যি বোৱা গামোচা, সেই গামোচা কিন্তু যি বনিয়া, বহিৰাগত বনিয়াই কিন্তু সেই গামোচাসমূহ উলিয়াই নিদিয়ে। হয়, সেইটোৱেই বেয়া লাগে। আমি শিপিনী থকাৰ পিছতো তেওঁলোকে বাহিৰৰ পৰা অনা হয় আমাৰ গামোচাখন, গতিকে তেনেকুৱা হ'ব নালাগে। আৰু মোৰ ভাল লাগিছে, মোৰ পেজৰ জৰিয়তে আমাৰ সকলো ৰাইজে আমাৰ গামোচাখন বিচাৰিছে, মই দিবলৈ সক্ষম হৈছোঁ। আৰু তাৰ বাহিৰেও মই প্ৰশিক্ষণ দিছোঁ, যোন ইচ্ছুক আছে তেওঁলোক মোৰ ওচৰত আহিছে আৰু তেওঁলোকক মই তাঁতশালখনৰ বিষয়ে কিছু আভাস দিব যে পাইছোঁ, সেইটো বাবে মই যথেষ্ট সুখী। কোনোবা যদি প্ৰশিক্ষণ ল'ব বিচাৰে কেনেকৈ? নিশ্চয় নিশ্চয়, কোনোবা যদি আমাৰ থলুৱা কোনোবা আছে আগ্ৰহী, আহক ওলাই, মই শিকাবলৈ আছোঁ, মই তেওঁলোকক শিকাইছোঁ। শিকাই পেলাই যদি বিচাৰে ইচ্ছুকসকলে ইয়াতেই ধুনীয়াকৈ কৰিব পাৰিব কাম। তোমাৰ এড্ৰেছটো? মোৰ এড্ৰেছটো আপোনাৰ কৰিতল, লেটুগাম সত্ৰ, কলিয়াবৰ। গতিকে আমি কলিয়াবৰৰ পৰা, অলিস্মিতাৰ বাসগৃহৰ পৰা কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ যত্ন কৰিলোঁ। আৰু যিহেতুকে বিহু আহি আছে আৰু বিহুৰ বতৰ, গতিকে তাঁতশাল আৰু বিহু তাৰ এটা সম্বন্ধ আছে, নহয় জানো? আছে আছে, মই আপোনাৰ এইটো কাৰণে বনাইছোঁ, পুৰুষৰ যিহেতু আমি মেচিন মেড ব্যৱহাৰ কৰোঁ বা বাহিৰৰ পৰাই বিশেষকৈ অহা হয়, গতিকে যদি আমাৰ সম্পদখিনি আমি নিজেই বৈ পেলাই ইয়াতেই যদি চাহিদা বিচাৰোঁ, বাহিৰলৈও যাব আমাৰ সম্পদ, আমাৰ কাৰণেও খুব ভাল খবৰ। গতিকে মই সেইটোৱেই বিচাৰোঁ, মোৰ এই পেজৰ বা এই ব্ৰেণ্ডৰ উদ্দেশ্য সেইটোৱেই যে আমাৰ থলুৱা সম্পদসমূহ জীয়াই ৰখা, লগতে নৱপ্ৰজন্মক এই সম্পদৰ বিষয়ে আভাস দিয়া আৰু আমাৰ যিখন শাল তাঁতশাল, তাঁতশালখনৰ যি মৰ্যাদা সেইটো জীয়াই ৰখাৰ মোৰ চেষ্টা। পুৰুষৰ যদি চাৰ্ট বা কিবা কিবি তেনেকুৱা বস্তু বনাবলৈ দিয়া পনো? হয় হয়, পুৰুষৰ মোৰ পেজত গোটেই ডিটেইলছ আছে, পুৰুষৰ চাৰ্ট, পুৰুষৰ কুৰ্তা যেনেধৰণৰ বিচাৰে গোটেইখিনি মই আজি 3 বছৰে যিমান কৰিছোঁ গোটেইখিনি তাত মেনশ্যন কৰা আছে। যোনে বিচাৰে তেওঁ খালি মোক আগতীয়াকৈ জনাব লাগিব, তেতিয়াহে মই বনাব পাৰিম। এয়া হৈছে কলিয়াবৰৰ অলিস্মিতা শইকীয়া বাসগৃহৰ পৰা আমি হস্ততাঁত বস্ত্ৰশিল্পৰ লগতে যি বাঁহৰ বেতৰ অলংকাৰৰ যে তাইৰ যি সৃষ্টি, সেই সৃষ্টি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিলোঁ। আৰু কেমেৰা পাৰ্চন দিলীপৰ সহযোগত মই মৃদুপল্লৱ শইকীয়া, এন বি নিউজ।